আৰু আপোনালোকে বেয়া নবলিব দিয়ক, মানে গাহৰি এনেই ঘৰত তেনে নাখাওঁ, আপোনালোকে বেয়া বুলিব পাৰে, গাহৰি তেনেকৈ নাখাওঁ। আজি যিহেতু জন্মদিন বুলি চবেই ওচৰ লগৰকেইটাই হেৰি কৰিছে, ঘৰৰ ভিতৰত নোসোমোৱা গাহৰিটো, আজিলৈ সোমাই পোৱা নাই ভিতৰত গাহৰি, ইয়াতে বনাম, ইয়াতে খাম, মানে ইয়াতে ইয়াতে থওঁ মালটো। আৰু ঘৰৰ ভিতৰত যিহেতু গাহৰি আজিলৈ সোমাই পোৱা নাই, গাহৰি বেয়া বস্তু নহয়, কিন্তু আমাৰ অসমীয়া ৰাইজসকলে মানে বেয়া বুলি কয় আৰু সেইবুলি, মানে আমি ইয়াতে আৰু দগৰি পগৰি ইয়াতে বনাম দগা মুখাই, আৰু যিহেতু বাৰ্থডে বুলি অলপ হেৰি আৰু খাই থাকক। আৰু দোস্ত, এতিয়া মই মোৰ বন্ধু অনুৰাগৰ লগত মই বাইকত গৈ আছোঁ, অলপ বজাৰ কৰি পেলাই মচলা চচলা আনিম আৰু অলপ চিপ্ছ টিপ্ছ আনিম, কিবাকিবি খাম এতিয়া গোটেই মুখা। আৰু দাদাহঁতো আহিব, এতিয়া পাৰ্টি কৰিব লাগিব, ধুনীয়াকৈ মাংস চাংস বনাম, এতিয়া খাম খানা। আমি মানে নিজেই ৰাতি ভাতটো বনাই খাম, তেতিয়া মানে নিজে বনাই খোৱা মজাটোৱেই বেলেগ আৰু, চাই থাকোঁ। আৰু মানে এতিয়া ৰাইজ আমাৰকেইটাৰ মাজতে খানা হ'ব, ধামাকা খানা যাব, দিনত যদি খানা আছিলে যোৱা নেক্স মিনিট আপোনালোকে চাইছিলে, আৰু আজি এতিয়া বাৰ্থডে দিলাই। হাই হেল, নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল দি পাছেজ ৰেডিঅ'। আৰু যদি ভালো লাগে মানে সাবস্ক্রাইব করবা, আরম্ভ করো, মানে মানে রাইজ আজি এটা ধামাকা খানা এটা হবলে গৈ আছে, আৰু দিনত এটা খানা আমাৰ মাজত হৈছিলে, এটা আমাৰ ৰাতি খানা হব, ধামাকা খানা বলে গৈছে, যোৱাকালি ভিডিঅ' চলে, আৰু আজি ভিডিঅ'টো বাৰ্থডে ভিডিঅ' হয়, একদম পুৰা জোশৰ আছে, দেখাই আছে আপোনালোকে, চাই দেখক যে খানা বনাই ধুনীয়াকৈ আপোনাক আমি নিজে বনাই খাম, চাই দেখক একদম নেক্সট লেভেল হবলে গৈ আছে। আৰু ৰাইজ সেইফালে আমাৰ খানাও হৈ আছে, একদম পুৰা খানা তুল তুলেই হৈ আছে, মানে কোমল কোমল হৈ আছে, আৰু খাব হৈছে, আৰু অলপ কাম বাকী আছে, এইফালে আমি সকলো বহি আছো, একদম আলোচনা কৰি আছো, পুৰা কথা পাতি আছো, কাৰণ এনেকুৱা খানা এটা হ'লে বহুতে বহুতৰ গেঙত বহুতে মোবাইল ছোৱালী পিঠাই তেনেকৈ থাকিলে ইমান ভাল নালাগে, কিন্তু কথা পতা যেতিয়া পাতি থাকিব একদম পুৰা একদম পুৰা নেক্সট লেভেল হৈ থাকে, আৰু একদম পুৰা খানা খা আৰু খাম, এতিয়া খানা খাম পুৰা তুল তুলেই হৈ আছে। গাইজ, আমি নাচি বাগি আছোঁ, অলপ সেয়ে নাচিও আছোঁ, কিন্তু আপোনাৰ নচাটো নেদেখাওঁ, কাৰণ মানে বেলেগ গানত নচাটো ভাল নালাগে, বিহু গানতে ভাল লাগে, আমি বিহু গানতে নাচিছোঁ, কিন্তু বিহু গান লগাই দিলে মোৰ কপিয়াত পৰি যাব, কপিয়াত পৰিলে মোৰ ইনকাম কাটি দিব, আপুনি ইমান কষ্ট বিহু এটা বনাই দিয়া, সেই আৰু চাই যাব। মানে দোস্ত, আমাৰ এতিয়া খানা কাৰণে লাইটটো লাইট ফিটিং লগাইছে, ইয়ে বৰ্ডখনৰ পৰা লাইট টানিম, এতিয়া চাই থাকক, দেখাই খানা বনাই দিয়া হৈছে, আপোনালোকে খালি মোক কৰিব খানি দিব, আপোনালোকৰ পুৰা খানা দৃশ্য বনাইছে, এইফালে নহৰু আদাইবিলাক ভজা হৈছে, আৰু মাংসখিনি কিনি ল'বা, মাংস এইফালে মাংস, আপোনালোকে মই নাম নকওঁ, আপোনালোকে নিজেই ভাবি লওক কি মাংস, নাম চাম নকওঁ, আৰু নিজে এবাৰ ভালকৈ চাই লওক, চকু কাণ নাক মুখ চব মেলি লওক। এইফালে কবিতা, কবিতা ক'ৰ পৰা আহিছা, বাহিৰে বাহিৰে আহিলা নেকি, বাহিৰত কি কৰিছিলা, বাহিৰত কি কৰিবলৈ গৈছিলা, প্ৰশ্ন কিয় এনে গৈছিলা, খানা একদম খাইবই আৰু ন, একদম ধামাকা, এইফালে আমাৰ আজি খানা অন্য লেভেল হৈ আছে, একদম মানে একদম পুৰা যধে মধে বনাইছে, খানা একদম স্পেচিয়েল হ'ব, আপোনালোকে খালি মুখ চুখ লগাই নিদিব, আপোনালোকে পাৰে যদি মানে লোভটো ৰাখিবলৈ কিবা এটা খাই মেলি ৰখাই থ'ব, খানা একদম অন্য লেভেল হৈছে, তুল তুলেই হৈ গৈছে, আপোনালোকে ভাবিব পাৰে আজি বহুত মানুহ হৈছে বুলি, তেনেকৈ ভাবিব পাৰে যিহেতু কৰোণা খাই, মোৰ জানো কিমান মানুহ হ'বলৈ, বেছি মানুহ হোৱা নাই, আৰু এইফালে মই আছোঁ, এইফালে অনুৰাগ দেখা পাইছে, এইফালে দৰ্জা,
আৰু তিনিটা কবিতা চাৰিটা এইফালে বাবু পাঁচটা এইফালে ৰজাকান্দা ছটা আৰু মানে ছটা নহয় আঠটা মানুহ হৈছে আৰু আঠটা মানুহৰ ভিতৰতে এইটো দহটা তলতে আৰু মানে ইমানো ভিৰ লগা নাই আমি ঘৰৰ মানুহ ওচৰ কৰি গাঁও ওচৰ চুবুৰীয়া সৰু সুৰাকৈ খানা এটা কৰিছোঁ যিহেতু বাৰ্থডে বুলি আৰু সেয়ে আৰু মানুহ জীয়া টাইমতে নকৰে কি মইলে কৰিম নেকি আৰু সেইকাৰণে কৰি লৈছে এতিয়া আৰু খাই দিব মই এইফালে চাওক মানে খিচিৰি বনি গ'ল মাংস মানে ঢালিব লাগিছিল পিঁয়াজখিনি এইফালে একেটা ঢালি দিছে আলুৱে চালুৱে ঢালি দিলে অন্য লেভেল আমাৰ এইফালে খানা হৈ গৈছে এইফালে দেখা পাইছে এইটো খানা গাঁও মাংসটো গাহৰি তাৰপিছত এইফালে আমি সকলো আছোঁ কবিতা ৰেডিটো গো এইফালে ধন্দা ৰেডি বাবু ৰেডি এ বাবু ৰেডি আৰু এনে খাবলৈ লৈছোঁ এয়া চব খানা চব বহি লৈছোঁ আৰু এনজয় কৰিছোঁ লাগিছিল আৰু আপোনালোকে খালি ভিডিঅ'টো লাইক কৰক কোনে লাইক নকৰাকৈ নাথাকিব কাৰণ ইমান কষ্টৰে খানা মাজতো ভিডিঅ' কৰিছোঁ আৰু সেইকাৰণে লাইক চেক কৰি দিয়ক আৰু ইফালে ডিম্পু বৰুৱাই গানৰ লগতে বজাই আছোঁ শুনিম এতিয়াও ভাল লাগে ডিম্পু বৰুৱাই কিন্তু ডিম্পু এটা কবি গাই পেলাই নিদিব আমাৰ আজি এতিয়া খানা ডুবি দিব মাংস ডুবি দিব মানে এইফালে গাহৰি আছে আৰু ব্ৰইলাৰ আহিব ব্ৰইলাৰটো আহি আছে তাৰপিছত আমি নিজে বনাই খাইছোঁ ভাল লাগিছে সেইকাৰণে এইফালে ভাল লাগিছে নেমু চেমু আলু ভাজি এয়া খাই থাকিব আৰু আজি এতিয়া খাওঁ খানাটো একদম ব্ৰইলাৰ চইলাৰ চব আছে গাহৰি চাহৰি চব আছে দালি চালি চব আছে খাই আছোঁ আৰু ৰাইজ একদম খানা চানা খোৱা হৈ গৈছে একদম পূৰা পেট চেট ভৰ্তি হৈ গ'ল একদম ব্ৰইলাৰ চইলাৰ চব মাৰি দিলোঁ একদম পূৰা নেক্সট লেভেল কেইটাত মাৰি দিলোঁ এতিয়া একদম গোটেইগাল বহিছোঁ অলপ আগফালে এইফালে ওপৰত চাং হৈ আছে নেদেখিব ৰাতি হৈ আছে আন্ধাৰ হৈ আছে আৰু আজিও এতিয়া মানে সময় কৰিছোঁ যদি ভালে লৈছে মানে ছাবস্ক্ৰাইব কৰি কাষতে খানা বজালৈ একদম নাপাহৰিব আৰু অতি জলদি 5K কৰি দিয়ক সদায় কৰি আহিছোঁ আৰু এটা নতুন ভিডিঅ' মাজলৈ কৈছে আজি লৈছোঁ জয় আই অসম